নমস্কাৰ ইমুৰত দিবলৈ লৈছো এটা ব্ৰেকিং নিউজ। সোণাৰীত উদ্ৰপ্ত পৰিস্থিতি। কেবৰ বিৰোধিতাৰে চৰাইদেউ জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ লগতে চৰাইদেউ জিলাৰ বিজেপি কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ আৰু স্বতঃস্ফূৰ্তভাৱে ৰাজপথলৈ ওলাই আহিল হাজাৰ হাজাৰ জনতা। দোকান পোহাৰ বন্ধ কৰি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে ৰাজপথত জনতাৰ প্ৰতিবাদ। অৰ্থনৈতিক অচলাৱস্থাৰে কেব বাতিলৰ দাবী চৰকাৰক। জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা ওলাই অহা হাজাৰ হাজাৰ জনতাই বিৰোধিতা কৰিলে নাগৰিকত্ব সংশোধনী বিধেয়কৰ আৰু কোনো কাৰণতে বিধেয়ক মানি লোৱা নহ'ব বুলি হুংকাৰ প্ৰদান কৰিছে প্ৰতিবাদকাৰীসকলে। আৰু ইফালে সোণাৰীৰ বিভিন্ন শিক্ষানুষ্ঠানৰ পৰাও কেবৰ বিৰুদ্ধে ওলাই আহিল শ শ ছাত্ৰ ছাত্ৰী। আমি পুনৰবাৰ অসম টুডে দৰ্শকসকলক দিবলৈ লৈছোঁ এটা ব্ৰেকিং নিউজ। সোণাৰীত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। জাতিৰ ধ্বংসীয়ে কেবখনৰ বিৰোধিতাৰে চৰাইদেউ জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ লগতে চৰাইদেউ জিলাৰ বিজেপি কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে আৰু স্বতঃস্ফূৰ্তভাৱে ৰাজপথলৈ ওলাই আহিল হাজাৰ হাজাৰ জনতা। দোকান পোহাৰ বন্ধ কৰি নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে ৰাজপথত জনতাৰ প্ৰতিবাদ আৰু অৰ্থনৈতিক অচলাৱস্থাৰে কেব বাতিলৰ দাবী চৰকাৰক। জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা ওলাই অহা হাজাৰ হাজাৰ জনতাই বিৰোধিতা কৰিলে নাগৰিকত্ব সংশোধনী বিধেয়কৰ আৰু কোনো কাৰণতে বিধেয়ক মানি লোৱা নহ'ব বুলি হুংকাৰ প্ৰদান কৰিছে প্ৰতিবাদকাৰীসকলে। আৰু ইফালে সোণাৰীৰ বিভিন্ন শিক্ষানুষ্ঠানৰ পৰাও কেবৰ বিৰুদ্ধে ওলাই আহিল শ শ ছাত্ৰ ছাত্ৰী। অসমত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'বলৈ দিয়া নহ'ব। সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনক, যিখনক আমি বিশ্বাস আৰু আস্থাত লৈ আমি দিছপুৰৰ শাসনত বহুৱাইছিলোঁ, এই বীৰ্যহীন চৰিত্ৰহীন নতুন ঠগ দালালটোৱে অসমীয়া আইকে ধৰ্ষণ কৰিবলৈ এতিয়া কিন্তু নাগপুৰ আৰু দিল্লী হাতত এৰি দিছে, এৰি দিছেনে? যাৰ ফলশ্ৰুতিত লোকসভাত বিধেয়ক গৃহীত হৈছে আৰু আজি ৰাজ্যসভাত আৰু ৰাজ্যসভাৰে বিধেয়কখন গৃহীত হ'বলৈ গৈ আছে। আমি এই ক্ষেত্ৰত আজি তাৰিখত পুনৰ ৰাজ্যসভাত থকা আমি অসমৰ সাংসদসকলক ক'ব বিচাৰিছো, তোমালোকে হাজুৰে প্ৰতিবাদ কৰা, নহ'লে তোমালোকে অসমীয়া জাতিৰ জাৰজ আৰু নতুন সন্তান হিচাপে সৰ্বকালৰ কাৰণে চিহ্নিত হৈ থাকিবা। নহ'লে নতুন সন্তানসকলক আমি ক'ব বিচাৰিছো অসমীয়া। সোণাৰীৰ পৰা মৃদুল নিবি ৰিপৰ্ট, অসম টুডে'।